এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ দিব লৈছো আপোনালোকক। গোলাঘাট জিলাৰ নুমলিগড় দৈগ্ৰুঙৰ এক ন চেচাবিল মহখুটিত সংঘটিত হয় এক অঘটন। খাদ্যৰ সন্ধানত মাতৃ আৰু পোৱালীসহ এটা বৃহৎ বন্য হাতীৰ যাক জনাঞ্চলত প্ৰৱেশ কৰে আৰু নিশাটো ঢলাকছাৰী আৰু তেলিয়াগাঁৱৰ ধাননি পথাৰ ঠাহিমুহি তহিলং কৰাৰ পিছত পুৱা বাগিচাৰ মাজেৰে বাট লওঁতে এটা অতি কম বয়সৰ হাতীৰ পোৱালী নলাত পৰি মৃত্যু হয়। যোৱা কেইবাদিনো ধৰি বৃহৎ অঞ্চলত পিটপিটাই ফুৰা হাতীৰ জাকৰ লগত আছে কেইবাটাও পোৱালী। মৃত্যু হোৱা পোৱালীটোৰ ওচৰতে আছে হাতীৰ বৃহৎ জাকটো। জাকৰ লগত আহি পেলাই মানে কি পোৱালিটো পৰিলে, চাৰিটা আছিলে, তিনিটা গুচি গ'ল, পোৱালিটো ইয়াত মৰি থাকি গ'ল। মানে বহুত উৎপাতো কৰিলে, আমাৰ ৰাইজক খেদিলে, ৰাইজে আৰু তাৰ পৰা অকণমান হালাচালা কৰিলে, তাৰপিছতে নদী হৈ পাৰ হৈ গুচি গ'ল আৰু হাতী। ইয়াত মানে হাতী আৰু এইটো মোৰ জগাই হয় আৰু, ৰাতিপুৱা ওলাব গধূলি যাব, গধূলি ওলাব ৰাতিপুৱা যাব, একদম গোটেই দিন ৰাতি সমান থাকে ইয়াত, গোটেই দিনে থাকে ইয়াত। মানে চিষ্টেম নাই, মানে মানুহ কাম চাম কৰিবলৈ বহুত অসুবিধা পায়। এতিয়াও পলাকিং কৰি আছে, পুৱাত মানুহকেইটা পলাই আছে। এইটো জংঘল আছে আমাৰ বগীতলা জংঘলটো, হাতী আহে মানে নদীটো পাৰ হয়, ইয়াত ৰাইজেও অসুবিধা পায় কাম চাম কৰিবলৈ, আৰু খেদি লয় আৰু আহে, আৰু খেদি লয় আৰু আহে। মানে হাতীৰ কাৰণে একদম ক'ব লাগিব, বহুত অসুবিধা পাওঁ আজি এইটো কাৰণে। আৰু ৰাতিপুৱা বৰষুণটো দি দিলে হাতীটো দেৰাণত সোমায় দেউতা, পিছলি পলাই পৰিলে সেইটোৱে ক'ব লাগিব, পিছলি পলাই পৰিলে আৰু হাতীটো, কাৰণ বৰষুণটো দি দিলে। এইখন কি জেগা? এইটো এক নং চেচাবিল। এটা হস্তীৰ পোৱালীৰ আকস্মিক মৃত্যুৱে দুখ দিছে স্থানীয় ৰাইজক। ৰাইজে ধূপ ধূনা বন্তি জ্বলাই পোৱালীটোক শেষ শ্ৰদ্ধা জনাই ইতিমধ্যে বন বিভাগে মৃত্যু পোৱালীটোৰ লগতে মনোত পৰীক্ষাৰ অন্তত সমাধিষ্ট কৰিব বুলি জানিবলৈ দিয়ে। নুমলীগড়ৰ পৰা প্ৰকাশ শৰ্মা, ৰিপৰ্ট নিউজ ডেস্ক।